कले सोनाली खुन এই বছৰ গান হৈ থকাৰ ভিতৰত এটা বিশেষ বিষয়বস্তু লৈ পেলাই এইটো গীত হৈছে আৰু গীতটোৰ পৰা তাৰমানে আমি সাধাৰণতে আমি নদী পাহাৰ পৰ্বত সকলোকে তাৰমানে শ্ৰদ্ধা কৰোঁ পূজা কৰোঁ তাৰ ভিতৰত সোৱণশিৰি নৈখন এখন ঐতিহাসিক নদী এইখন নদীৰ লগত মানুহৰ জীৱন ধাৰণ পদ্ধতিৰ পৰা বহু কথা জড়িত হৈ আছে গতিকে নদীখনৰ বিষয়বস্তু হিচাপে লৈ পংকজ বৰাই যিটো গীত লিখিছে এই গীতটিৰ পৰা অলপ হ'লেও সোৱণশিৰি নদীখনৰ বিষয়ে ৰাইজে জানিব পাৰিব গতিকে গানটো বৰ ধুনীয়া গান এটা হৈছে যোৱাবাৰ বাঘ জানৰ পিছত এইবাৰ আকৌ এদিন নতুন গীত সোৱণশিৰিৰ বিননি সোৱণশিৰিৰ কাহিনী আমি সকলোৱে জানো অতীতৰ বহু কাহিনী জড়িত হৈ আছে সোৱণশিৰিৰ সৈতে গতিকে এইবাৰ এটি নতুন গীত আকৌ আমি কৰিছোঁ সোৱণশিৰিত আজি ৰেকৰ্ডিঙৰ কাম আমি আৰম্ভ কৰিছোঁ আপোনাৰ এইকেইজন জনপ্ৰিয় আমাৰ শিল্পীসকল আছে লগতে গতিকে কেনেকুৱা লাগিছে দেৱসদা ভাল লাগিছে সোৱণশিৰিৰ বিননি খুব ধুনীয়া এটি গীত আমাৰ পংকজে গাব পংকজে নিজে মিলিছে আমি ঢোল বজাম কৈলা যে বাঁহী আছে ভাল লাগিছে আপোনালোকে আগত যেনেকৈ কৈছে পংকজে যে বাঘজানৰ যিটো গীত শুনিলে এইবাৰ সোৱণশিৰি বিননি শুনকচোন সোৱণশিৰি পৰিয়া ৰাইজ তাৰ লগতে আমাৰ অসমৰ ৰাইজেও শুনক আৰু গানটোত আপোনালোকে পূৰা ধুনীয়াকৈ শুনিব একদম মন দি শুনিব খুব ধুনীয়া হৈছে কথাখিনি দেই সোৱণশিৰি বিননি ক'ব জানো ন সোৱণশিৰি বিননি মানে আগতে শুন পাইছিলেতো তাত এতিয়া শুনো নাপায় সেইটো কাৰণে বিনাই আছে আজি পানীও নাইকিয়া হৈছেগৈ সেই তেনেকুৱা লৈ পিনে ধুনীয়াকৈ কথাখিনি লিখিছে পংকজে শুনিব নাচিবলগীয়া গান নহয় এইটো পিছলে নাচিব কিন্তু প্ৰথম শুনিব গানটো ভাল পাব বুলি আশা কৰিলোঁ কৈলাশ দা আছে কৈলাশ দা নমস্কাৰ আজি খুব এটি সুন্দৰ গীত ৰেকৰ্ডিং হ'ব এতিয়া বৰ্তমান হ'বলৈ গৈ আছে তেখেতে নিজে লিখিছে পংকজ বৰাই আৰু কোন কৈছে নিজে গাব পৰম্পৰা হ'লেও খুব সুন্দৰ হৈছে আপোনালোকে শুনিব